প্ৰতি বছৰে মে মাহৰ তৃতীয় শুক্ৰবাৰে পালন কৰা হয় এক বিশেষ দিৱস ৰাষ্ট্ৰীয় লুপ্তপ্ৰায় প্ৰজাতি দিৱস অৰ্থাৎ নেশ্যনেল এণ্ডেঞ্জাৰ্ড স্পেচিছ ডে। আগতে কেতিয়াবা এই দিৱসৰ বিষয়ে শুনিছিল নে? কি জানে বাৰু এই দিৱস সম্পৰ্কে? কি এই ৰাষ্ট্ৰীয় লুপ্তপ্ৰায় প্ৰজাতি দিৱস? কিয় পালন কৰা হয় এই দিৱস? চিনেমা হাত নামৰ ডিজিটেল মাধ্যমৰ এক প্ৰতিবেদন যোগে আহকচোন জানো আজিৰ দিনটোৰ সবিশেষ। পৃথিৱীত মানুহতকৈও আগতে সৃষ্টি হোৱা এনে বহু প্ৰাণী আছিল যিবোৰ সম্পূৰ্ণৰূপে নিশ্চিহ্ন হৈ গ'ল এই পৃথিৱীৰ বুকুৰ পৰা। এইসমূহৰ অস্তিত্ব মাথোন ৰৈ গ'ল কিতাপ পত্ৰ বা ফটো আদি। জীৱ জন্তু গছ গছনিয়ে আমাৰ পৰিৱেশ সন্তুলিত কৰি ৰখাৰ বাবেই জীয়াই আছোঁ আমি মানুহবোৰ। অথচ আমি জীৱ শ্ৰেষ্ঠ বুলি অহংকাৰ কৰা মানুহবোৰে স্বাৰ্থপৰৰ দৰে কেৱল নিজৰ বিকাশৰ কথাহে চিন্তা কৰোঁ, যি অৱশ্যেই চিন্তনীয় আৰু ভৱিষ্যতে এই কেৱল মানুহৰে নহয় সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ বাবে হ'ব পাৰে যথেষ্ট বিপদজনক। সেয়ে এই বনাঞ্চল গছ গছনি ধ্বংসৰ পৰা আদি কৰি চিকাৰ আদিৰ ফলত পশু পক্ষীৰ অস্তিত্ব বিপদাপন্ন হোৱাৰ কথা অনুধাৱন কৰিয়েই প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় লুপ্তপ্ৰায় প্ৰজাতি দিৱস উদযাপন কৰাৰ পদক্ষেপ গ্ৰহণ কৰা হয়। 1960 চনত পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত মহত্বপূৰ্ণ অৱদান আগবঢ়োৱা বন্য জীৱ জন্তুৰ ৰক্ষণাবেক্ষণৰ কথা চিন্তা কৰি এই বিশেষ দিৱস উদযাপনৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হয়। লাহে লাহে প্ৰায় বিলুপ্ত হ'বলৈ ধৰা এই প্ৰজাতিসমূহৰ সংৰক্ষণ কিমান গুৰুত্বপূৰ্ণ সেই বিষয়ে সাধাৰণ মানুহৰ দৃষ্টি আকৰ্ষণ কৰাৰ চেষ্টা কৰাৰ লগতে 1972 চনত আমেৰিকাত লুপ্তপ্ৰায় প্ৰজাতিসমূহৰ সংৰক্ষণৰ বাবে বহু নীতি নিয়ম আইন প্ৰণয়ন কৰা হয়। আনহাতে 2006 চনত সংযুক্ত ৰাষ্ট্ৰসংঘই লুপ্তপ্ৰায় প্ৰজাতি দিৱস উদযাপনৰ বাবে এক অধিনিয়ম ঘোষণা কৰে। ইয়াৰ পিছৰ পৰাই প্ৰতি বছৰে মে মাহৰ তৃতীয় শুক্ৰবাৰে এই লুপ্তপ্ৰায় প্ৰজাতি দিৱস পালন কৰি অহা হৈছে। এই দিৱস উদযাপনৰ ফলত এনে কিছুমান প্ৰাণীৰ বিষয়ে জানিব পৰা যায় যিবোৰ হয়তো এই পৃথিৱীৰ পৰা সম্পূৰ্ণৰূপে বিলুপ্ত হৈছে নাইবা লাহে লাহে বিলুপ্ত হ'বলৈ আৰম্ভ কৰিছে। ঠায়ে ঠায়ে উদযাপিত হোৱা এই দিৱস উদযাপনৰ যোগেদি এই লুপ্তপ্ৰায় প্ৰজাতিসমূহৰ সংৰক্ষণৰ প্ৰয়োজনীয়তাৰ বিষয়ে সৰ্বসাধাৰণ ৰাইজৰ মাজত সজাগতা বৃদ্ধি কৰাৰ প্ৰয়াস কৰা হয়। অৱশ্যে এটি গুৰুত্বপূৰ্ণ দিন, এটি গুৰুত্বপূৰ্ণ দিৱস। কিন্তু আজিৰ দিনটোত এই দিৱস উদযাপনৰ গুৰুত্ব কিমান বুলি আপুনি ভাবে বাৰু? নিউজ ডেস্ক, ভইচ 24x7।